হয়, নমস্কাৰ, মই কৃষ্ণকান্ত গগৈ, লোকবাদ্য নিৰ্মাতা, ধেমাজি জিলা, পোষ্ট অফিচ মৰিধল, আৰু গাঁও হৈছে গুটুং হাঁচৰা। এই যে দেখিছে আপোনালোকে এই বাঁহজোপা, এই বাঁহজোপাৰ পৰা মই যিবিলাক সাধাৰণমতে আগতে যিবিলাক বাঁহী বনাইছিলে, সেই বাঁহীবিলাক বনাবৰ কাৰণে মই আজি বাঁহ নিবলৈ আহিছোঁ এই বাঁহজোপাৰ পৰা। এনেই হ'ব, সাধাৰণতে আজিকালিতো প্ৰায় স্কেলৰ বাঁহী চলিছে, স্কেলৰ বাঁহীৰ কাৰণে এই বাঁহটো উপযোগী নহয়, কিন্তু উপযোগী ক্লাছিকেলৰ কাৰণে আমি পাহাৰৰ পৰা আনিব লগা হয়। এতিয়া মই আমাৰ ভৈয়ামৰে এঘৰ গৃহস্থ ঘৰত এই বাঁহটো কাটিবলৈ আহিলোঁ, আৰু বাঁহটো কাটি এইবিলাক বাঁহ পিচ কৰি থৈছোঁ, আৰু লগতে পেপা নলিচাৰ কাৰণে এইবিলাক কেইডালমান সুবিধা পাই পিনি লৈ থৈছোঁ। এইভাগে গাঁঠিকেইটা টুকুৰা কৰি ইয়াক পেলাব লগা হৈছে, আৰু এইখিনি একেবাৰে কেঁচা হৈ আছে, শুকাব লাগিব। শুকোৱাৰ পাছতে আমি বাঁহটো ধুনীয়াকৈ এই বনাব পাৰিম আৰু। হয়, নমস্কাৰ।